হাই এভৰিৱান, আজি লৈ আনিছোঁ কঁঠালৰ মুচিৰ তৰকাৰী ৰেচিপি এটা। এনেধৰণে বনাই খালে একেবাৰে মাংস জোলখনৰ নিচিনা সোৱাদ পাব। তাৰ কাৰণে লৈ লৈছোঁ কঁঠাল এটা। কঁঠালটো আপোনালোকে যি ধৰণেৰে সুবিধা হয় সেই ধৰণেৰে কাটি ল'ব। মই এইটো চাইজত কাটিছোঁ, বেছি সৰু সৰু কৰা নাই আৰু বহুত বেছি ডাঙৰো কৰা নাই। আৰু লৈছোঁ আদা নহৰু আৰু ইয়াত অকণমান পিঁয়াজো দি দিম কাটি লৈ। আদা নহৰু আৰু পিঁয়াজৰ এটা ধুনীয়া পেষ্ট বনাই ল'ম মিহিকৈ। তাৰপিছত লৈছোঁ দুটা মিডিয়াম চাইজৰ পকা বিলাহী, পূৰা পকা বিলাহী ল'ব, তেতিয়া টেষ্টটো ভাল হয়। আৰু বিলাহীখিনি এনেকৈ কাটি মিক্সিত ভালদৰে পেষ্ট এটা বনাই ল'ম। গোটা গৰম মছলা লৈ লৈছোঁ, গুটি জালুক কেইটামান, ক'লা ইলাচি এটা, ইয়াৰ আধাখিনিহে দিম। আৰু লৈছোঁ জাবিত্ৰী, সেউজীয়া ইলাচি 3টা আৰু লং 2টা, 3টা লৈছোঁ কেঁচা জলকীয়া, তেজপাত লৈছোঁ আৰু এইখিনি আদা নহৰু পিঁয়াজৰ পেষ্টখিনি আৰু 2টা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ এনেকৈ। এতিয়া কেৰাহী এখন অকণমান গৰম কৰি ইয়াত গোটা গৰম মছলাখিনি দি অকণমান গৰম কৰি ল'ম। এতিয়া একেখন কেৰাহীতে মিঠাতেল ঢালি দিছোঁ, তেলখিনি গৰম হ'বলৈ দিম ভালকৈ। তাৰপিছত ইয়াত যোনখিনি কঁঠাল কাটি থৈছোঁ সেইখিনি দি ভালকৈ ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ফ্লেমটো হাই কৰি থ'ম। কঁঠালখিনি ভাজি হৈ যোৱাৰ পাছত এতিয়া সেইখিনি কাঢ়ি ল'ম। একেখন কেৰাহীতে মই ঘি গৰম কৰি লৈছোঁ। ঘিখিনি গলি যোৱাৰ পাছত ইয়াত দিছোঁ গোটা জিৰা কেইটামান, তেজপাত দুখিলা আৰু যোনখিনি পিঁয়াজ কাটি থৈছিলোঁ সেইখিনি দি এইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। ফ্লেমটো হাই কৰিয়ে থৈছোঁ, বেছি পুৰি যোৱা যেন দেখিলে ফ্লেমটো মিডিয়াম কৰি ল'ব। পিঁয়াজখিনি ভাজি ৰঙচুৱা হৈ যোৱাৰ পিছত ইয়াত জোখমতে হালধি দি দিছোঁ আৰু যিখিনি আদা নহৰু পিঁয়াজৰ পেষ্ট বনাই থৈছিলোঁ সেইখিনি দি দিছোঁ। এইখিনি সময়ত ফ্লেমটো ল' কৰি ল'ব, নহ'লে মছলাখিনি পেষ্টখিনি জ্বলি যাব। আৰু ফ্লেমটো ল' কৰি এইখিনি ভালদৰে ভাজি ল'ম কেঁচা গোন্ধটো যোৱালৈকে। আনফালে যোনটো বাতিত আদা নহৰু পেষ্ট আছিল সেইটো বাতিত কাশ্মীৰী ৰেড চিলি 2 চামুচমান, ধনিয়া 2 চামুচমান, জিৰা গুড়ি 2 চামুচমান দি অকণমান পানী দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। অকণমান দেৰি তিয়াই থৈ দিম। আদা নহৰু পেষ্টখিনি অলপ ভাজ খোৱাত ইয়াত যোনখিনি বিলাহী পেষ্ট বনাই থৈছিলোঁ সেইখিনিও দি দিছোঁ। এতিয়াও ফ্লেমটো ল' কৰিয়ে থৈছোঁ আৰু ফ্লেমটো ল' কৰিয়ে বিলাহীখিনিও ভালদৰে ভাজি ল'ম। আৰু তাৰপিছত যোনখিনি মছলা মই গুলি থৈছিলোঁ সেইখিনিও ইয়াত দি দিছোঁ। মছলাখিনি ভাজি হোৱাত ইয়াত ভাজি থোৱা কঁঠালখিনি দি দিছোঁ আৰু জোখমতে নিমখ দিছোঁ, চেনি আধা চামুচ দিছোঁ আৰু ফ্লেমটো মিডিয়াম কৰি গোটেইখিনি ভালদৰে অকণমান দেৰি ভাজি থাকিম। অলপ সময় ভাজি হোৱাৰ পাছত গেছৰ ফ্লেমটো ল' কৰি ঢাকি থৈ দিম। আৰু যোনখিনি মই মছলা গৰম কৰি থৈছিলোঁ সেইখিনি খুন্দনাত খুন্দি লৈছোঁ। আৰু আনফালে 3 মিনিটমান ঢাকি হোৱাৰ পাছত এতিয়া ঢাকনখন আঁতৰাই দিছোঁ আৰু কঁঠালখিনি ভাজি থোৱাই আছে যিহেতু আৰু অকণমান লৰাই ইয়াত দি দিছোঁ বিৰিয়ানী মাছালা। এইটো দিলে টেষ্টটো বহুত বেছি ধুনীয়া হৈ যায়। মছলাখিনি দিয়াৰ পিছত অকণমান লৰাই মিক্স কৰি ইয়াত উতলা গৰম পানী দি দিম আৰু ভালদৰে মিক্স কৰি লৰাই এতিয়া মই এইখিনি কুকাৰ এটাত ভৰাই দিম। কঁঠালখিনি কুকাৰত দি মিডিয়াম ফ্লেমত 4টামান চিটি লগাই ল'ম। আৰু যেতিয়া কুকাৰটোৰ গেছটো যাব তেতিয়া ঢাকনখন খুলি দেখাইছোঁ চাওক আপোনালোকক কি ধুনীয়া হৈছে কালাৰটো আৰু খাবলৈও সিমানেই টেষ্টি হয়। এতিয়া চব্জিখিনি মই আগৰ যোনখন কেৰাহীত ভাজিছিলোঁ তালৈকে দি দিম আৰু গেছৰ ফ্লেমটো হাই কৰি দি দিছোঁ, কাৰণ মই এইখিনি অকণমান ডাঠকৈ ৰাখিম গ্ৰেভিটো। আপোনালোকে যদি ইমানটো চাইজতে খাব বিচাৰে এনেকৈ ৰাখিব পাৰিব। এতিয়া ভাঙি দেখালোঁ ধুনীয়াকৈ সিজি গৈছে। এতিয়া যোনখিনি মই মছলা খুন্দি থৈছিলোঁ সেইখিনি ইয়াত দি অকণমান উতলিবলৈ দিম আৰু শেষত ইয়াত আৰু 1 চামুচ ঘি দি দিছোঁ, তেতিয়া টেষ্টটো ধুনীয়া হয়। এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি অলপমান দেৰি ঢাকি থৈ দিম। এতিয়া এইখিনি খাব পৰা হৈ গৈছে। এনেকৈ যোনে যোনে বনাই খোৱা নাই আগতে এবাৰ বনাই খাই চাব, নিশ্চয় ভাল পাব খাই। আৰু মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।